হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰৰ চহৰৰ পৰা প্ৰায় দহ কিলোমিটাৰ দূৰৈৰ কাকৃখোলা নামৰ এক স্থানত ইয়াতে প্ৰায় বাৰগৰাকী স্থানীয় উদ্যোগী ব্যক্তিসকলে লগ লাগি পঞ্চাছ হেক্টৰ বিঘা ভূমিত তেওঁলোকে চাহ খেতি ৰূপায়ণ কৰিছে কিন্তু ইতিমধ্যে তেওঁলোকে দেখিবলৈ পাইছে যে এই যি চাহ গছ ৰোপণ কৰিছে এইবাৰ বতৰ খুব বেয়া বতৰে বিধি পথালি দিছে যাৰ ফলত চাহ খেতিৰে স্বাৱলম্বী যিসকল ব্যক্তিৰ তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে আৰু ইয়াৰ কাৰণে তেওঁলোকৰ চাহপাত উৎপাদনত ব্যাঘাত জন্মিছে আৰু এই বিষয়ে মই জানিব পা বিচাৰিম যিহেতু আমাৰ সৈতে আছে বিজিত বসুমতাৰী ডাঙৰীয়া আছে তেওঁৰ পৰা জানিব বিচাৰিম এইবাৰ বতৰে খুব বিধি পথালি দিছে কেনেকুৱা অসুবিধা হৈছে আপোনালোকৰ চাহ খেতি ধন্যবাদ আপোনালোকৰ চেনেলত আমাৰ সমস্যাখিনি ইয়াত ডিসন করবা কারণে তো এই বতর যেখানে আমি এটা এক্সপেস পাইছো কিন্তু আমি যাওয়া ছাব্বিশ বছরের এই এক্সপেয়েন্স আমি মানে আগর বছর যে বতর আহে বা সিজন আহে সিজন অহালেক বরকুণ তো টাইমতে দিয়া হয়েছিল কিন্তু এই বছর আজি মার্চ মাহর আমি বরকুণ ইয়াতে পা নাই আমার কারণ চাহ খেতে বৰষুণৰ বা পানীৰ ওপৰত নিৰ্ভৰ কৰে আৰু ৰ'দো দৰকাৰ হয় কিন্তু ইয়াতে অকল ৰ'দ ৰ'দ দিয়াৰ কাৰণে আমাৰ গছবিলাক যেনেকুৱা মানে গ্ৰ' হ'ব লাগে বা পাত পাব লাগে এইটো পাতটো আমি পোৱা নাই কাৰণ আমি এতিয়া কেলকুলেশ্যন কৰিছোঁ বা হিচাপ কৰিছোঁ যে যোৱা বছৰকেই যেনেকুৱা আমি প্ৰডাকশ্যন পাব লাগে তাতকৈ মানে ছেভেণ্টি পাৰ্চেণ্ট আমি কমত পাত মানে পাবলৈ সক্ষম হৈছোঁ যিহেতু আপোনালোকৰ পৰিয়াল আৰু পৰিয়াল আপোনালোকৰ সৈতে জড়িত হৈ আছে চাহপাত বিক্ৰী কৰিব পৰা নাই কোমলীয়া চাহপাত এতিয়ালৈ তুলিবই পৰা নাই পানী যোগান কেনেকুৱা কি কৰিছে তো ইয়াত আমি ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ কিতক হিচাপে পানী যোগানটো আমাৰ চ'ৰ্চ নাই আৰু পানী দিয়াৰ ব্যৱস্থা নাই তো সেইটো কাৰণে আমাৰ বেছি প্ৰব্লেমটো বেছি ফেচ কৰিছোঁ বা পাইছোঁ তো গতিকে একচুৱেলি চৰকাৰৰ ফালৰ পৰা এনেকুৱা দৰ'ত মাজে মাজে জাগাত জাগাত হৈ থকাটো বিকিছে সেইটো কাৰণে যোৱা দুহেজাৰ বাইছ চনত আমাৰ ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা গভ আছামৰ পৰা ইৰিগেশ্যন ডিপাৰ্টমেণ্ট যোগেদি পানী যোগান দিয়া এটা ব্যৱস্থা লৈ আমাৰ কোকৰাঝাৰ হওক বা বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰত মানে যিমান খেতিয়ক আছে তেওঁলোকৰ বাগানত গৈ গৈ সার্ভে করা হয়েছিল কিন্তু এই ব্যৱস্থাটো আমি আজিলেক মানে ফিচারত দেখি পোৱা নাই যদি পানি ব্যবস্থা দিয়া থাকে আমি আজিলেক মানে অল্প পাত আৰু বজাৰত মানে রপ্তান করা বিক্রি করা সেইটা সুবিধাটো আমি পালেতেন আর অলপ পয়সা আমার হাতত ঘুরি আমার মাজ মানে কাম করা মানুষ আছে মান ভাল হলে কিমানটা কি আমার আন্ডারত কমসে কম আশিজন ইয়াতে কাম করে এতিয়া পাত নোহা কারণে আমি মানে ডেইলি মানে কাম তো দিবা নাই যথেষ্ট মানে অসুবিধার হব হবলগা হয়েছে ব্রিটিশ সরকার আছে আছে আপনার কি সহায় আগড়াইছে তো আমি আহ্বান কৰি আছোঁ বা তেওঁলোকৰ ৰিকুৱেষ্ট কৰি আছে ত' ইয়াতে এতিয়া মাটি সমস্যাও আছে মাটি মাটি সমস্যাটো আমি বি টি চি যিটো চৰকাৰ বা বি টি আৰ যিটো চৰকাৰ আছে তেওঁলোকৰ লগত আমি ডিছকাশ্যন কৰি আছে তেওঁলোকক আমাক আশা দি আছোঁ নিশ্চয় এদিন হৈ যাব কিন্তু পানী যোগান কৰাটো ষ্টেট গভমেণ্টৰ ফালৰ পৰা দুই হাজাৰ বাইছত যিটো আহিছিলে এই স্কীমটো যদি আমাৰ কেতিয়াবাসকল যদি সকলোক যদি মানে ইমপ্লিমেণ্ট যদি কৰে তেতিয়া খুব ভাল হ'লে আৰু এই প্রবলেম বা যিনি ড্রত আমি এটা ফেস করেছি এই তো দূর হলেন তাহলে আমি আহ্বান করবো যে দুই হাজার বাইশত যে এই ইরিগেশন ফেসিলিটি দিয়া একটা ব্যবস্থা বা চিন্তাধারা করেছিল এই স্কিমটা আকুাইভ করে পেলাই যাতে আমাকে যদি দিয়ে নিশ্চয় আমি আমার কারণে একটা ভাল এটা তো ওলাই আলোচনা জানি বরষুণের মাত্রা যেহেতু অতি কম সে খুব খৰাঙৰ সৃষ্টি হৈছে খৰাঙৰ ফলত চাহ খেতিৰ যি উৎপাদন সেয়া হ্ৰাস পাইছে আৰু সেই হ্ৰাস পোৱাৰ লগে লগে তেওঁলোকৰ যি ব্যৱসায় তেওঁলোকৰ যি স্বাৱলম্বিতাৰ যি পন্থা লগতে যিসকল পৰিয়াল এই চাহ বাগানক বিক্ৰী কৰি তেওঁলোক জীয়াই আছে তেওঁলোকৰ জীৱিকাৰ প্ৰতিও কিছু হেঙাৰৰ সৃষ্টি হৈছে